Good morning, everyone. Aji amar third day in Hanoi, Vietnam. Aji ami jam Holong Bay. To ratuba 7:30 gari aibo tolot. To eti ami breakfast korim. Breakfast amar bhaiti loi aise tolopra. To amar Mihu. To iyate aro eibore breakfast paya. To Mihu, good morning koi dia soboke. Good morning. To Mihire good morning koi se. Tene hole amar sobai din bhale bhale jabo. Gari kaone wait kori asu mihi ratibai mood bea mihur ratibai mood bea kintu olop pisot mihuk samlama muskil hoi jabo mood amar bea kori dibo pisot aro etia loike to ami enake basot uthi ami travel korisilu etia first time ami Vietnam taxi uthisu taxi boror emolokor enekua etu kiba meter thake আৰু ইয়াতে মিটাৰৰ কিবা কি কিবা এটাচমেন্ট আৰু ইপিনে ওয়াকি টকি আছে আৰু ভাইয়া হে সে হাই হাই তো আমি হলং বেদ যে যাম তাতে আমি দুই তিনটা ফেমিলি আছে বেলেগ বেলেগ ফেমিলি অল ফ্রম ডিফারেন্ট পার্টস অফ দা ওয়ার্ল্ড তাতে আমি লগ কৰিম তাৰ পিছত আমি যাম হলং বে তাতে ক্রুজত আমি সবে লগ পাম আৰু পুৰা দিনটো ক্রুজত থাকিম আৰু এটা বস্তু আপোনালোকে নোটিছ কৰিছে নে নাই মই রাইট সাইডে বহি আছো মানে যে ইন্ডিয়াত আমি রাইট সাইডত বহি গাড়ি চলাও তো ব্রাদার লেফট সাইডে বহি গাড়ি চলাই আছে মানে এপিনে লেফট সাইডত আমেরিকাতো লেফট সাইডে হয় আর ভিয়েতনামতো লেফট সাইডে হয় ইয়াতে মই এটা বস্তু আপনার দেখাব পাওয়া নাই ইয়াতে ইমান স্কুটি আছে মানে ইয়াতে স্কুটি বা টু হুইলার্সর জাম লাগে ট্রাফিক লাগে গাড়ি আহি গৈছে এনেকে ডাঙৰ বাস আমি সবে এতিয়া মিলি হলংবে গৈ আছো আৰু হলংবে যোৱা লৈকে যোনে আমাৰ টুৰ গাইড তেওঁ কিবা আমাক এডভাইস দি আছে আমি ক'ত গৈ আছো ক'ত গৈ থকা নাই মিহিৰৰ একো নাই বিন্দাস কি কৰি আছে চাব বিন্দাস হৈ আছে একদম ফাৰ্ষ্ট ক্লাছ অলপ হল্ট দিছে এক ডেৰ ঘণ্টাৰ জাৰ্ণি ফ্ৰম হনৈ টু হলং বে তো ইয়াতে ৰেষ্টৰ কাৰণে ইয়াতে ৰেষ্টুৰেণ্ট আছে ৱাশ্ৰুম আছে আৰু ইপিনে চব গাড়ী চাড়ী বহুত গাড়ী আহিছে বহুত জেগাৰ পৰা মানুহ আহিছে তো ইহঁতে অলপ ৰেষ্ট ল'ব অলপ ফ্ৰেছ হ'ব তাৰপিছত আকৌ আমাৰ জাৰ্ণিটো আৰম্ভ হ'ব মানে ইন শ্বৰ্ট যদি ক'ব খোজোঁ এইখন এখন ধাবা আৰু ইয়াৰে ধাবাটো এনেকুৱা ইয়াৰে ধাবাটো এনেকুৱা দিছ ইজ ধাবা আমি আহি পালোঁ হলং বে এইটো মোৰ পিছফালে এইটো হলং বেৰ এণ্ট্ৰি এতিয়া আমাৰ গাইডে ভিতৰত লৈ যাব আৰু কেনেকুৱা কি চিষ্টেম আছে মই ভিডিঅ'ত আপোনালোকক দেখাম এইবোৰ বট যিমান গ্ৰুপ বেলেগ বেলেগকৈ আমি যেনেকৈ আমি বেলেগকৈ গ্ৰুপত আহিছোঁ তো আমি এখন বটত যাম এইটো আমাৰ মিহিৰ আজিকালি কি হৈছে গম নাপাওঁ কিবা মুড বেয়া হ'লে এনেকৈ বহি যাওঁ ক'ব কি মই নাযাওঁ তোমাৰ লগত তেনেকৈ কয়
There's the captain of our ship. It's Holong Bay. Yate moi ahi baisu Holong Bay ahi baisu. Ya scenic beauty dekhi. Iman bhal lagise. Only 200 steps. Itiya ki jani 50 steps se jana. Ije hobo.